বিচাৰিছোঁ এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ যে সুনীল গগৈ কত গল আৰক্ষীয়ে তদন্ত চলাই আছে অভিযান কৰি আছে বিচাৰি আছে সুনীল গগৈক কিন্তু এতিয়ালৈকে সুনীল গগৈ কত গল বিচাৰি পোৱা নাই সুনীল গগৈ যে ঢকুৱাখানা কাণ্ড এই সন্দৰ্ভত এতিয়া আৰক্ষীয়ে উৰহি গছৰ উৰ এতিয়া পৰ্যন্ত বিচাৰিব পৰা নাই বা উলিয়াব পৰা নাই কিন্তু সুনীল গগৈ আসলতে কত আছে এই সন্দৰ্ভত কিয় তথ্য বিচাৰিব পৰা নাই আৰক্ষীয়ে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনোৱাৰ চেষ্টা কৰিছোঁ হাত দাঙিলে লখিমপুৰ আৰক্ষীয়ে হাত দাঙিছে সুনীল গগৈক বিচাৰি পোৱা নাই সুনীল গগৈ ঘটনাৰ হাতৰ ভাঙিব পৰা নাই লখিমপুৰ আৰক্ষীয়ে আৰু প্ৰায় এমাহ জুৰি চলা তদন্তত উৰহি গছৰ উৰ বিচাৰি পোৱা নাই লখিমপুৰ আৰক্ষীয়ে আৰু সুনীল গগৈ ঘটনাৰ তদন্তৰ বাবে চি আই ডিলৈ হস্তান্তৰ গোচৰ আৰু চি আই ডিলৈ এতিয়া আৰক্ষীয়ে গোচৰ হস্তান্তৰ কৰিছে ঢকুৱাখানাৰ ঘটনাক লৈ গঠন কৰিলে এছ আই টি এই ঢকুৱাখানাত যি চাঞ্চল্যকৰ ঘটনা তাক লৈ এছ আই টি গঠন কৰা হৈছে ডি এছ পি ৰবীন ডেকাৰ নেতৃত্বত চি আই ডিয়ে আগবঢ়াব তদন্ত আৰু সমগ্ৰ তদন্ত প্ৰক্ৰিয়া নিৰীক্ষণ কৰিব এছ পি সুধাকৰ সিঙে আৰু সামগ্ৰিক তদন্ত প্ৰক্ৰিয়া নিৰীক্ষণ কৰিব চি আই ডিৰ এ ডি জি পি মুন্না প্ৰসাদ গুপ্তাই এটা ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰবাৰলৈ কৰিছোঁ যে হাত দাঙি দিছে লখিমপুৰ আৰক্ষীয়ে সুনীল গগৈক বিচাৰি হাইৰাণ হৈছে কেইবাটাও পুখুৰী সিঁচিবলগীয়া হৈছে জাহাংগীৰৰ চিহ্ন মুণ্ড বিচাৰি কেইবাটাও পুখুৰী সিঁচি চলাথ কৰিলে আৰক্ষীয়ে জাহাংগীৰৰ চিহ্ন মুণ্ড বিচাৰি নাপালে তাৰ পাছত আজি মাহ অতিক্ৰম কৰিছে সুনীল গগৈ কত গ'ল সুনীল গগৈক বিচাৰি হাইৰাণ হৈছে আৰক্ষী লখিমপুৰ আৰক্ষীয়ে ইতিমধ্যে এই হাতৰ ভাঙিব নোৱাৰি উৰহি গছৰ উৰ বিচাৰি নাপাই হাত দাঙি দিছে যে আমি নোৱাৰোঁ আমি চাৰেণ্ডাৰ কৰি দিলোঁ আৰক্ষীয়ে হাত দাঙি দিছে সুনীল গগৈক বিচাৰিবলৈ অসমৰ্থ হ'ল উলিয়াবলৈ ব্যৰ্থ হোৱাৰ পাছতেই হাত দাঙি দিছে লখিমপুৰ আৰক্ষী আৰু তাৰ পাছতেই এতিয়া সুনীল গগৈক যি কাণ্ড ভয়ংকৰ ঢকুৱাখানাৰ যি কাণ্ড সেই কাণ্ডৰ সন্দৰ্ভত চি আই ডিক অৰ্পণ কৰিছে চি আই ডিৰ হাতত হস্তান্তৰ কৰিছে এতিয়া আৰক্ষীয়ে গোচৰটো চি আই ডিয়ে লাভ কৰাৰ পাছতেই এতিয়া এছ আই টি গঠন কৰা হৈছে ঢকুৱাখানাৰ ঘটনাক লৈ এতিয়া গঠন কৰিছে এছ আই টি ডি এছ পি ৰবীন ডেকাৰ নেতৃত্বত চি আই ডি আগবঢ়াব তদন্ত আৰু সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া নিৰীক্ষণ কৰিব এছ পি সুধাকৰ সিঙে আৰু সামগ্ৰিক তদন্ত প্ৰক্ৰিয়া নিৰীক্ষণ কৰিব চি আই ডিৰ এ ডি জি পি মুন্না প্ৰসাদ গুপ্তাই আমি পুনৰবাৰলৈ কৰিছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে প্ৰায় এমাহ জুৰি চলা তদন্তত উৰহি গছৰ উৰ বিচাৰি পোৱা নাই লখিমপুৰ আৰক্ষীয়ে তাৰ পাছতে এতিয়া আমি নোৱাৰোঁ বুলি ব্যৰ্থতা স্বীকাৰ কৰি হাত দাঙি দিছে লখিমপুৰ আৰক্ষীয়ে তাৰ পাছতেই চি আই ডিক হস্তান্তৰ কৰা হৈছে গোচৰটো আৰু ইতিমধ্যে এছ আই টি গঠন কৰা হৈছে আৰু চি আই ডিয়ে এতিয়া বিচাৰি পাবনে সুনীল গগৈক সুনীল গগৈ ক'ত আছে পলাতক নে কেনেধৰণৰ মৃত কি হ'ল ক'ত আছে অধিক চাঞ্চল্য ৰহস্য ঘন সৃষ্টি কৰিছে সমগ্ৰ বিষয়টোৱে ঢকুৱাখনাৰ কাণ্ডই আৰু ইতিমধ্যে এছ আই ডিক চি আই ডিক বিষয়টো হস্তান্তৰ কৰা হৈছে গোচৰটো তাৰ পাছতে এছ আই টি গঠন কৰা হৈছে এতিয়া চি আই ডিয়ে সোংসূত্ৰ বিচাৰি পাবনে সুনীল গগৈ সেয়া হৈছে ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে প্ৰশ্ন উত্থাপন হোৱা পৰিলক্ষিত হৈছে আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত চলি থকাৰ মাজতেই এতিয়া ডাঙৰ খবৰ যে লখিমপুৰ আৰক্ষীয়ে হাত দাঙি দিছে আৰু লখিমপুৰ আৰক্ষীয়ে চি আই ডিক হস্তান্তৰ কৰিছে গোচৰটো আৰু এইবাৰ চি আই ডিয়ে তদন্ত কৰিব সমগ্ৰ ঘটনাৰ সন্দৰ্ভত সুনীল গগৈ কত হেৰা ইয়াৰ
হৈ কত হেৰা ইয়াৰ উত্তৰ বিচাৰি পোৱা নাই আৰক্ষী এনে অৱস্থাত সুনীল গগৈ পলায়নৰ তদন্তৰ দায়িত্ব প্ৰদান কৰা হৈছে চি আই ডি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 24 ঘণ্টাৰ পূৰ্বে ঘোষণা কৰিছে সুনীল গগৈ জীৱিত অৱস্থাত আছে কিন্তু সুনীল গগৈ বৰ্তমান পলায়ন কৰিছে তদন্তটো এটা তদন্তটো ওলালে যে ডেড বডিটো তেখেতৰ নহয় সেইটো হাই তাৰ পিছৰখিনি পুলিচে তদন্ত কৰিব এজন পলোৱা মানুহক বিচাৰি অনাটোতো ইমান সহজ নহয় না হত্যাকাণ্ড মোৰ কেইবাটাও হোৱাৰ মোৰ হাতত খবৰ নাই মোৰ হাতত দুটাই খবৰ আছে দুটাই আছে দুইটা আমি সমাধান কৰিব পুলিচে আগতেও যিমান হত্যাকাণ্ড হৈছে পুলিচে প্ৰায়বিলাকেই বিচাৰি উলিয়াইছে অলপ সময় লাগে আৰু হত্যাকাৰীজনটো পুলিচৰ কাৰণে ৰেডি হৈ নাথাকে যে পুলিচে ক'লে মই ধৰি লৈ আহিম তেওঁ স্মাৰ্ট হয় ইও পলাই ফুৰিব দেশত যাব বিদেশত যাব গতিকে সময় লাগে কিন্তু আমাৰ অসম পুলিচৰ এটা এতিয়ালৈকে এটা সফলতা যে যিমান চাঞ্চল্যকৰ হত্যাকাণ্ড হৈছে প্ৰতিটো হত্যাকাণ্ডৰে অপৰাধীক বিচাৰি ওলোৱা হৈছে কোৰ্টত চাৰ্জশ্বিটো দিয়া হৈছে যিমানকেইটা কিন্তু এতিয়া এইকেইটাটো একদম ৰিচেণ্ট হয় ইতিমধ্যে সমগ্ৰ বিষয়টোৰ তদন্তৰ দায়িত্ব লৈছে চি আই ডিয়ে খবৰ অনুসৰি চি আই ডিয়ে শীঘ্ৰে সমগ্ৰ তদন্তৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব সুনীল গগৈৰ সন্ধানত অভিযান আৰম্ভ কৰিবলৈ সিদ্ধান্ত লৈছে চি আই ডিয়ে বিভিন্ন ৰেল ষ্টেচনৰ পৰা চি চি টিভি ফুটেজ পৰীক্ষা কৰিব চি আই ডিয়ে ঢকুৱাখানাত ঘটনা সংঘটিত কৰি সুনীল গগৈ ৰেলযোগে পলায়ন কৰিছে নেকি সেয়া বিচাৰিব চি আই ডিয়ে চি আই ডি নিশ্চিত বিমানযোগে সুনীল গগৈ লখিমপুৰৰ পৰা পলায়ন কৰা নাই ঘটনা সংঘটিত হোৱাৰ পাছত সকলোৱে ঢকুৱাখানাৰ মুণ্ডহীন মৃতদেহটো সুনীল গগৈ বুলি ধাৰণা কৰিছিল গতিকে সুনীল গগৈক কোনেও সন্দেহ কৰা নাছিল সুনীল গগৈ সেয়েহে পলায়ন কৰিবলৈ যথেষ্ট সময় পাইছিল সেইখিনি সময়তে সুনীলে বাছযোগে শিলিগুৰিলৈ গৈ নেপাললৈ পলায়ন কৰাৰ আশংকা কৰা হৈছে চি আই ডিয়ে লগতে সন্দেহ প্ৰকাশ কৰিছে অৰুণাচল প্ৰদেশত আত্মগোপন কৰি থাকিব পাৰে সুনীল গগৈয়ে সেয়েহে সুনীলৰ আলোকচিত্ৰ অৰুণাচল আৰক্ষীলৈ প্ৰেৰণ কৰাৰ সিদ্ধান্ত লৈছে চি আই ডিয়ে কিন্তু সুনীল গগৈ ক'ত আছে চি আই ডি নিশ্চিত সুনীল গগৈ তেওঁৰ বেশভূষা সলনি কৰিছে কিয়নো সুনীল গগৈৰ আলোকচিত্ৰ ইতিমধ্যে বিভিন্ন টেলিভিছন চেনেলত সম্প্ৰচাৰ হৈছে অসম আৰক্ষীৰ ফালৰ পৰাও ৰাজ্যৰ বিভিন্ন আৰক্ষী চকীলৈ সুনীল গগৈৰ আলোকচিত্ৰ প্ৰেৰণ কৰা হৈছে সেয়েহে সুনীল গগৈ এতিয়া পুৰণা ৰূপত নাই বুলি সন্দেহ প্ৰকাশ কৰিছে চি আই ডিয়ে সুনীল গগৈক বিভিন্ন ৰূপত অংকন কৰিছে চি আই ডিয়ে কি বেশত সুনীলে আত্মগোপন কৰিব পাৰে তাৰ ওপৰত চকু ৰাখিব চি আই ডিয়ে অহা সপ্তাহৰ পৰা পূৰ্ণগতিত আৰম্ভ হ'ব চি আই ডিৰ তদন্ত প্ৰক্ৰিয়া যোৱা দুটা দিন ধৰি সুনীল গগৈৰ পত্নী আৰু পুত্ৰক আৰক্ষী অথবা চি আই ডিয়ে জেৰা আৰম্ভ কৰালে চি আই ডিয়ে ইতিমধ্যে গোচৰটো লোৱাৰ পিছত অসোমবাৰৰ পৰা তদন্তৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ সম্ভাৱনা আছে ইয়াৰ পিছত চি আই ডিৰ ফালৰ পৰা পুনৰ পৃথক পৃথকভাৱে জেৰা কৰা হ'ব সুনীল গগৈৰ পত্নী পুত্ৰ আৰু ভতিজাকক চি আই ডিয়ে ইয়াৰ বাবে ঢকুৱাখানাৰ বিভিন্নজনৰ সৈতে যোগাযোগ কৰিব বুলিও জানিব পৰা গৈছে ব্যুরো রিপোর্ট এনডি।